তৰমুজ এটা কাটি কোনোবাই মোক খাবলৈ দিলে। তৰমুজ এটা কাটি কোনোবাই মোক খাবলৈ দিলে। মোৰ একো কথা কবলৈ নাথাকে। মাজনিশা পুখুৰীটোত যেতিয়া বেং এটা জঁপিয়াই মনৰ মাজত নিশাচৰ পক্ষী এটাই যেতিয়া ৰৈ ৰৈ মাতি থাকে, চকুৰ পানীৰে যেতিয়া ধুই দিবলৈ মন যায় প্ৰতিটো সন্ধ্যাৰ বেলি, মোৰ একো কথা কবলৈ নাথাকে। মই নিজকে যেতিয়া এটা নিৰন্ধ্ৰ ধাতুৰ বাকচত বন্ধ কৰি থওঁ, নেলিত পুতি থোৱা ল'ৰা ছোৱালীবোৰে যেতিয়া চিঞৰি উঠে, মৃত দেউতাই মনে মনে আহি যেতিয়া মোক সোধেহি, ননী, এই লাও খোলাটো কাৰ? মোৰ একো কথা কবলৈ নাথাকে। বহুত দিন তোমাক নেদেখা কথাটো যেতিয়া মনত নেথাকে, বিশাল শিল এটাত মূৰা ফালি যেতিয়া তেজেৰে ৰাঙলী হয় এটা নক্ষত্ৰ, তেতিয়াও কবিয়ে কয় সূৰ্যটো হেনো মোৰ আৰু তোমাৰ।